স্বাগতম জনাইছো। আজি মই লৈ আহিছো এটা নতুন ভিডিঅ'। সকলোৱে মোক কমেন্ট কৰি কৈ আছিল স্কিন পেইন্টিঙৰ স্কিনখন কেনেকৈ বনাই তাকে ভিডিঅ' বনাই দিবলৈ। এইকেইদিন বতৰ বেয়া আছিল, সেইকাৰণে ভিডিঅ'টো দিব পৰা নাছিলো। আজি বতৰটো ভাল, ভাবিলো ভিডিঅ'টোকে বনাই দিওঁ। আহকচোন, মই শিকাৰ লগতে আপোনালোকে শিকক কেনেকৈনো মই স্কিনখন বনালো। তাৰ বাবে লগা মই সঁজুলিসমূহ আপোনালোকক দেখুৱাই দিছো। এই উকা স্কিনখন, এই স্কিনখনত মই এইটো ডিজাইন কৰিম। এইখন উকা স্কিনখন, আৰু ইয়াৰ বাবে মই লৈছো এয়া চনাকত, এয়া সেন্সিটাইজাৰ আৰু এখন পঞ্চ লৈছো। এয়া সেন্সিটাইজাৰ আৰু চনাকত গুলিবৰ কাৰণে যিকোনো মই এটা বটলৰ ঢাকন লৈ লৈছো। আৰু আমাক লাগিব এখন গ্লাছ। এইখন গ্লাছ, এইখিনিৰে মই এই স্কিন পেইন্টিঙৰ স্কিনখন বনাম। বলক এতিয়া ভিডিঅ'ৰ ফালে আগবাঢ়ো। এতিয়া মই সেন্সিটাইজাৰ আৰু চনাকত মিহলাই ল'ম। চনাকত আৰু সেন্সিটাইজাৰৰ পৰিমাণ 2:10 অনুপাত, 2 অনুপাত মানে 10। মিহলাই ল'ম। এতিয়া চাই থাককচোন কেনেকৈ মিহলাও। এই সেন্সিটাইজাৰটো পেকেটত আহে, মই পানীত মিহলাই লৈ এনেকৈ বটলত ভৰাই থৈছো। এতিয়া মই ইয়াত চনাকত ল'ম। আৰু ইয়াৰ লগত সেন্সিটাইজাৰ মিহলাই দিম। এতিয়া এইখিনি ভালকৈ মিহলাই ল'ম। এয়া আমাৰ মিহলি কৰা হৈ গ'ল। এতিয়া মই স্কিনখনত লগাই দিম। চাই থাককচোন কেনেকৈ লগাই দিওঁ। এতিয়া এই মিহলি কৰি লোৱা এইখিনি ইয়াত ঢালি দিম। এনেকৈ ঢালি দিম। আৰু মই এখন পুৰণি এটিএম লৈছিলো। আপোনালোকে স্কেলো ব্যৱহাৰ কৰিব পাৰে, মই কিন্তু এখন বেয়া এটিএম লৈ লৈছো। এইখনেৰে এনেকৈ চাৰিওফালে মিহলি কৰি যাব। এতিয়া পিছপিনে বৈ অহাখিনিও এনেকৈ পুৰা কটৰ হৈ নোযোৱাকৈ এটিএমখনেৰে এনেকৈ টানি আনিব, যাতে কোনোফালে বেছিকৈ ৰৈ নাযায়, চাৰিওফালে সমান হ'ব লাগিব। এতিয়া চাৰিওপিনে লগোৱা হৈ গ'ল। ডাঠ পাতল হলে নহব, পুৰা সমানভাৱে লাগিব লাগিব। এয়া মোৰ চাৰিওফালে একদম সমানকৈ লাগি গৈছে, তলফালেও আৰু ওপৰ ফালেও। এতিয়া এইখন মই শুকাবলে দি থৈ দিম, কিন্তু ৰ'দত শুকাবলে নিদিওঁ, আন্ধাৰ ঠাইত থৈ শুকাবলে দিম। এতিয়া মই এইখন বিচনাৰ তলত শুকাবলৈ দি থৈ দিম, কাৰণ পোহৰত শুকাবলৈ দিলে নহয়, আন্ধাৰ ঠাই লাগে। সেয়া দিনত বনাইছো যিহেতু আন্ধাৰ ঠাই বিচনাৰ তলত বুলিয়ে থৈ দিছো। এয়া এতিয়া শুকাবলৈ দিম। এয়া আমাৰ স্কিনখন শুকাই গ'ল। এতিয়া ইয়াত ডিজাইনটো বনাম। ইয়াৰ কাৰণে এখন প্লাইউড লাগে, কিন্তু মই প্লাইউড লোৱা নাই। এই পিৰাখনকে লৈ লৈছো। যাৰ ঘৰত যি সুবিধা হয় তাকে লৈ ল'ব পাৰিব। প্লাইউডৰ সলনি মই পিৰাখন ব্যৱহাৰ কৰিম। বলক এতিয়া ভিডিঅ'টো চাই থাকক। এই স্পঞ্জখন পিৰাখনত এনেকৈ দি লওঁ। দি লৈ স্কিনখন তলমুৱাকে স্পঞ্জখনৰ ওপৰত এনেকৈ দি লওঁ। এয়া তলপিনে স্পঞ্জ টুকুৰা এনেকৈ লগাই দিলো। এতিয়া এনেকৈ পিৰাখনৰ ওপৰত থৈ দিম আৰু এই ডিজাইনটো ইয়াত পাৰি দিম। আৰু এতিয়া ইয়াৰ ওপৰত গ্লাছখন দি দিম।
এইখন এতিয়া পাৰি ললো। এতিয়া এনেকৈ হেঁচি ধৰিব লাগিব আৰু 30 সেকেন্ড সময় মই ৰ'দত থাকিব লাগিব এতিয়া। এয়া ৰ'দত মই এনেকৈ হেঁচি কিনে লৈ আছো। এয়া ইমান ৰ'দ আপোনালোকৰ বাবে তথাপিতো ভিডিঅ'টো বনাইছো। এয়া আৰু অলপ টাইম লাগিব, মই ৰৈ আছো ইয়াত ৰ'দত। এয়া আমাৰ হৈ গ'ল। এতিয়া এইখন পানীৰে ধুব লাগিব। এয়া গুচাই দিছো। ধৰিব পাৰিছেনে ডিজাইনটো কি ধুনীয়াকৈ উঠিছে। এতিয়া এইখন মই পানীৰে ধুই পেলাম। এয়া ধুই আছো মই। অলপমান চেনিটাইজাৰ মিহলাই দিম। এয়া মই অলপ কটন লৈ লৈছো। কটনেৰে এনেকৈ ঘঁহি চাফা কৰিব লাগিব। এয়া ডিজাইনটো অলপ ওলাইছে। এই সম্পূৰ্ণকৈ গোটেইখিনি ওলাব লাগিব, তেতিয়াহে কাপোৰত কৰিব পৰা যাব। এয়া মই অলপ চেনিটাইজাৰ মিহলাই লৈছো কটনত। আৰু এতিয়া মই স্কিনখনত ঘঁহি দিম, যিহেতু অলপ যোৱা নাই। স্কিন বনাওঁতে এটা মনত ৰাখিবলগীয়া কথা হ'ল স্কিনখনত যাতে কোনো ধৰণৰ বালি নাথাকে। আমাৰ স্কিনখন পুৰা চাফা হৈ গ'ল। এইখন স্কিনখন। এতিয়া এইখন শুকোৱাৰ পাছত আপুনি ডাইৰেক্ট কাপোৰত কৰিব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু যদি কিবা বুজি পোৱা নাই তথাপিও মোক কমেন্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো ইমানতে। আৰু যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ ভিডিঅ'টো ইমানতে। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম।